অদৰকাৰী কথা চিন্তা কৰি মোৰ মূৰটো গৰম নকৰিবা দেই। সৌৰভ আহক, সি বেচো বুলি ক'লেইতো ঘৰটো বেচিবহি নোৱাৰে। টকা পইচা যোগাৰ কৰিবলৈ আমাকোতো সময় দিব লাগিব। সময় বাৰু দিলেই, গোটাবা কেনেকৈ? বাইদেউ ককায়েকলৈ খবৰ দিলেই, মদৰ মহল থকা ককায়েকটোক, তেওঁৰ পৰাই চাগে ধাৰ চাৰ কৰিব। কিনো বুলি ক'লে ককাইদেউক মই ঘৰটো এৰি দিম নেকি? এইটো ঘৰৰ কাৰণে মইতো খৰচ কৰি আহিছো ইমান দিনে। তেনেহলে সেইবোৰ হিচাপকে সৌৰভক দেখুৱাবা। তোমাৰো যে কথা, ককাইদেউক নোকোৱা কিয়? ঘৰটো যদি বিক্ৰী কৰে আমাৰ ভাগটো কিন্তু আমি কিনিমেই। কিয় কিনিব নোৱাৰিব? বাহিৰা পইচাবোৰ ক'ৰবাত থৈছে নহয়। এনেকুৱা খোজখোৰ পুলিচ আমাৰ ইয়াত দুজন নাই বুলি আৰু মানুহে এনেই কয়নে? ৰবা ৰবা, সন্ধিৰ বা বুদ্ধিৰে কাটিব লাগিব। সি আমাৰ ককাইদেউৰহে ল'ৰা, তাৰ অন্তৰখন কোমল হ'ব। আমাৰ দুখ দেখি সহিব নোৱাৰি ঘৰটো চাকে শেষত আমাকেই দি থৈ যাব। আচৰিত আচৰিত মানিছো দেই। তাতকৈ আপুনি সৌৰভক ক'ব তেওঁ ঘৰটো অকল উত্তমক বেচিব নোৱাৰে, আমাৰ ভাগটো দৰকাৰ হলে আমি এলৈ থম। হঠাৎনো ধুমকেতুৰ দৰে এইটো ঘূৰ পৰা ওলাল নেকি? আকা, இங்க தங்கி இருக்காங்க. உலுப்பை சொல்லுங்க, சேனல் இந்த கெஸ்ட் இருந்திருக்காங்க. ஐயோ, தமிழ் லகத்தை லாகி அஹில் பைடியோ, அப்படி ஏட்ட தக்கே நிக்கி ஜோடி தக்கே பிட்டட்கோ கோய் சென்னை போறா அலவி ஆயிச்சு. சென்னை போறா? தா மানে அங்க மட்ராஸ் பைடியோ. ரோபா ரோபா, তুমি মুক বাইদেউ বুলি নামাতিবা? অবশ্যে তোমার গাতে দুখ নাই, তুমিও তো মুক আগতে লগ পোৱা নাই। আসলতে তুমি মোৰ দাদা হে। দাদা আৰু কি, তুমি আহিবা বুলি জানি মোৰ যে ইমান ভাল লাগিছে। আচলতে মোৰ যে এজন দাদা আছে মইতো নাজানিছিলোৱেই, কিন্তু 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 তুমি মোক দাদা দাদা কৰি থকা কথাটো মোৰ একদম ভাল লগা নাই। হল বুলি আৰু মই জাকে তাকে ভনী বনাই ল'ব পাৰোঁ নেকি? জাকে তাকে তুমি মোক কি বুলি ভাবিছা? আচলতে খুৰীয়ে ঠিকেই কৈছিল, টকা থাকিলে মানুহবোৰ বৰ অহংকাৰী হয়। আৰু শুনা, মইতো শুনিছিলোঁ তুমি বোলে বহুত পঢ়া শুনা কৰা মানুহ, কিন্তু এতিয়া দেখিছো তোমাৰ নিচিনা এজন দাদা থকাতকৈ নথকাই ভাল। তোমাৰ দৰে কাৰোবাক ভনী বনাবলৈ মইতো ইমান মুখ্য নহয়। তোমাৰ কিহে, সি মোৰ নিজৰ ককাইদেউৰ ল'ৰা, তাক মই বেয়া পাব পাৰোঁ নেকি হে? নহয়, সৰু দাদা ইয়ালৈ ইমান দিন অহাকৈ আছে, মানে কথাটো মইহে ভাবিছো। নাভাবিবা, আচলতে বাকীবিলাকৰ ব্যৱহাৰত দুখ পাইহে ককাইদেউ আঁতৰি গৈছিল। বাকীবোৰ মানে? বাকীবোৰহে বুজা নাই? অ' পুলিচ দাদাইদেউ, সৰু সৰুকৈ বেৰৰো কাণ থাকে লাৰু। অসমীয়াত কোৱা হে, অসমীয়াত কোৱা। তামিল ওলাই যায় নহয়, দিব পাৰে। মোক কৈ পঠিয়াইছে বোলে লাৰু, মই মীমাংসা কৰিবলৈহে যাম। ঘৰৰ মানুহৰ স্বভাৱ চৰিত আচাৰ ব্যৱহাৰ চাই কিবা এটা সিদ্ধান্ত লোৱা দায়িত্ব কিন্তু তোৰ, মইতো সেইবাবে আহিছো। হেৰি হেৰি নহয় লাৰু, আমাকতো দেখিছে দুটা প্ৰাণীৰ সংসাৰ, এইবোৰ সা সম্পত্তি লৈ আমাৰ অকণো লোভ নাই। হেৰি, কিন্তু সৌৰভটো এওঁ নিজৰ ভতিজা ল'ৰা, তেওঁক মিছা কথা কৈ যদি কোনোবাই ঠগিব খোজে আমিও কিন্তু মনে মনে নাথাকিম। হেৰা, ইমান পৰেনো তাত কি কথা পাতিলা? কথা পাতিলো? তাত বীণা বিয়াখনৰ বাবে দদাইদেউহঁতৰ বৰ চিন্তা হৈছেতো, কিন্তু মই কৈ দিছো চিন্তাৰ কোনো কাৰণ নাই। সৰু দাদু মোক তেওঁৰ বাবে পঠিয়াইছে। তোমাক? বীণাৰ বাবে? আৰু কি, ইমান ভাল ছোৱালী, তেওঁক বিয়া কৰাবলৈ ল'ৰাৰ অভাৱ হ'বনে?